সন্দেহজনক স্থিতিত সদৌ অসম ছাত্র সন্থা সদৌ অসম ছাত্র সন্থাৰ ভূমিকাক লৈ হৰব বিশিষ্ট চিন্তাবিদ হিৰেণ গোহাঁই হৰব ৰাইজৰ দলৰ সভাপতি অখিল গগৈ অসমৰ কোনো এটা এখন ঠাই নাই য'ৰ পৰা নেকি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হোৱা নাই এই বিজেপি মানুহকেইটাৰ বাহিৰে সকলোৱে বেয়া পাইছে আৰু আমাৰ আচৰিত ধৰণে আছুৱে ভাল পাইছে আছুৱে সদায় খিলঞ্জীয়াৰ কথা কৈ থাকে সেই খিলঞ্জীয়াৰ কথা কৈ থকা সদৌ অসম ছাত্ৰ সন্থাই এতিয়া খিলঞ্জীয়া পক্ষতনো কিয়নো এটাও মাত মতা নাই সেইটোহে মোৰ কাৰণে প্ৰশ্ন চৰকাৰী মুখপাত্ৰৰ ৰূপত কাম কৰিছে নেকি সদৌ অসম ছাত্ৰ সন্থাই সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ খচৰা প্ৰকাশৰ 22 দিনৰ অন্তত চৰকাৰী পক্ষৰ সৈতে সহমত আছুৰ সমাজৰ সৰ্বস্তৰৰ লোকে বিৰোধ আপত্তি কৰাৰ পাছতো খচৰাক আদৰণি সদৌ অসম ছাত্ৰ সন্থাৰ আছুৰ এনে আদৰণিক লৈ প্ৰশ্ন বিশিষ্ট চিন্তাবিদ হিৰেণ গোহাঁইৰ খচৰাখনটো অদ্ভুত বুলি চবেই কৈছে অসমৰ কোনো এটা এখন ঠাই নাই য'ৰ পৰা নেকি ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ হোৱা নাই এই বিজেপি মানুহকেইটাৰ বাহিৰে সকলোৱে বেয়া পাইছে আৰু আমাৰ আচৰিত ধৰণে অসমৰ ৰাইজৰ মংগলত গুৰুত্ব নাই সদৌ অসম ছাত্ৰ সন্থাৰ বিপৰীতে ছাত্ৰ সংগঠনটো ব্যস্ত নিজ ন্যস্ত স্বাৰ্থপূৰণত ছাত্ৰ সংগঠনটোৰ এনে কাম কাজ সমাজৰ বাবে গৰ্হিত আচুক তীক্ষ্ণ বাক্যবান সমালোচনা কৰি অসমৰ ৰাইজক বিপথে পৰিচালিত নকৰিবলৈ আহ্বান চিন্তাবিদ হিৰেণ গোহাঁইৰ ৰাইজৰ মংগল অমংগলৰ প্ৰতি ভাল বেয়াৰ প্ৰতি তেওঁলোকৰ কোনো চিন্তা চেতনা নাই ছাত্ৰ সন্থা যদি ৰাইজৰ প্ৰতি তেওঁলোকৰ সামান্য দায়বদ্ধতা থাকে তেওঁলোকে ইয়াৰ পৰা শিক্ষা ল'ব মুখ্যমন্ত্ৰীৰ টেবুলত নিৰ্ণয় কৰা এনে সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াৰ বিৰুদ্ধে অসমৰ ৰাইজক প্ৰবল প্ৰতিবাদ কৰাৰ আহ্বান বিশিষ্ট চিন্তাবিদগৰাকীৰ ৰাইজে মই ভাবোঁ যে ইয়াৰ বিৰুদ্ধে আন্দোলন কৰিব লাগে প্ৰবল গণ আন্দোলন হ'ব লাগে চবেই বেয়া পোৱা চবেই অনুচিত বুলি ভবা এই ধৰণৰ খচৰা কি কাৰণে গৃহীত হ'ব হিৰেণ গোহাঁইৰ সমান্তৰালকৈ চৰকাৰক সমৰ্থন কৰা আচুক উভতি ধৰিলে ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে জাতিৰ হকে কাম কৰা বুলি দাবী কৰা আচু নীৰৱ সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ আচু বিজেপিৰ প্ৰতি নে অসমৰ ৰাইজৰ প্ৰতি দায়বদ্ধ নে অসমৰ জাতি জনগোষ্ঠীৰ প্ৰতি তিলমানো দায়বদ্ধ নহয় আচু উত্তৰ লাগে অখিল গগৈ অসমীয়া খিলঞ্জীয়া নাগৰিকৰ হাতৰ পৰা ক্ষমতা নিঃশেষ কৰিলে এই সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াই ৰাজবংশী নাথ যোগী কলিতা তিৱা জনগোষ্ঠীৰ হাতত নোহোৱা হ'ল সমষ্টি তাৰ পিছতো আচুৰ এনে মৌনতাক ধিক্কাৰ অখিল গগৈৰ আচুৱে সদায় খিলঞ্জীয়াৰ কথা কৈ থাকে সেই খিলঞ্জীয়াৰ কথা কৈ থকা সদৌ অসম ছাত্ৰ সন্থাই এতিয়া খিলঞ্জীয়া পক্ষতনো কিয়নো এটাও মাত মতা নাই সেইটোহে মোৰ কাৰণে প্ৰশ্ন অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহ এই আটাইৰে ৰাজনৈতিক অধিকাৰ কৰ্তন কৰা হৈছে সেই কথাবিলাক কিয় সদৌ অসম ছাত্ৰ সন্থাই কোৱা নাই অসমৰ সমষ্টি পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়াক লৈ আচুৰ সংবাদমেলৰ পাছতেই এনেদৰে সৰব হৈ উঠিছে বিভিন্ন দল সংগঠন তথা অনুষ্ঠান বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট